নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিচিন ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই ফ্ৰীডম চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই ফ্ৰীডম চিৰাপটো কি কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি বেনিফিটছ হ'ব আৰু কিবা ছাইড ইফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত মই সম্পূৰ্ণকৈ আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ফ্ৰীডম চিৰাপটো 200 ml পেক আছে আৰু এই চিৰাপটোৰ মূল্য হ'ল 148 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। ইয়াত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াত আছে অশোক, শতাবৰী, পুনৰভা, অৰ্শগন্ধা আদি 12টা উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, ফ্ৰীডম চিৰাপৰ বেনিফিটছসমূহ আলোচনা কৰিম। এই চিৰাপটো সাধাৰণতে মহিলাসকলৰ কাৰণে ব্যৱহাৰ কৰা হয়। মহিলাসকলৰ স্বাস্থ্য হৰমন ভাৰসাম্য সমৰ্থন কৰাৰ এই চিৰাপটোৱে সহায় কৰে আৰু PMSৰ লক্ষণসমূহ যিবিলাক আছে সেইসমূহক আৰাম দিয়ে। বন্ধুসকল, এই চিৰাপত প্ৰাকৃতিক ফাইটোইষ্ট্ৰজেন থাকে, যিয়ে ৰজনভিত্তিৰ লক্ষণসমূহ হ্ৰাস কৰাত সহায় কৰে। বন্ধুসকল, এই চিৰাপে প্ৰজনন ক্ষমতা নিয়মীয়া কৰাৰ লগতে ডিম্বাণু নিঃসৰণ সমৰ্থন কৰাত সহায় কৰে। মহিলাসকলৰ শৰীৰৰ শক্তিশালী বা শক্তিৰ মাত্ৰা বৃদ্ধি কৰাৰ বাবে এই চিৰাপটোৱে সহায় কৰে। যিসকল মহিলাৰ অনিয়মিত মাহেকীয়া আছে, অনিয়মিত মাহেকীয়া স্বাভাৱিক কৰাত সহায় কৰে আৰু জৰায়ুৰ অত্যাধিক ৰক্তকৰণ নিয়ন্ত্ৰণ কৰাত এই চিৰাপটোৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। বন্ধুসকল, এই চিৰাপে মহিলাসকলৰ কামনা আৰু যৌন ইচ্ছা বৃদ্ধি কৰাত সহায় কৰে। যিসকল লোকৰ বগাস্ৰাৱ বা লিকৰিয়া বেমাৰ আছে, এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় ঠিক হৈ যাব। ইয়াৰ উপৰি যিসকল মহিলাৰ বিষাক্ত মাহেকীয়া হয় বা ঋতুস্ৰাৱৰ সময়ত যিকোনো ধৰণৰ সমস্যা, বিষ আদি নিৰাময় কৰাৰ কাৰণে এই চিৰাপটোৱে সহায় কৰে। বন্ধুসকল, এই ফ্ৰীডম চিৰাপৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো সাধাৰণতে 10 ml কৈ দিনত 2 বাৰ আপোনালোকে একাপ পানীৰ সৈতে আপোনালোকে খাব পাৰিব। আৰু এই চিৰাপটো সম্পূৰ্ণ আয়ুৰ্বেদিক চিৰাপ হয়। ইয়াৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই। তথাপি আপোনালোকে অভাৰড'জ কেতিয়াও ব্যৱহাৰ নকৰিব। অভাৰড'জ ব্যৱহাৰ কৰিলে আপোনাৰ কিবা সমস্যা দেখা দিব পাৰে। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদিও ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই ফ্ৰীডম চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।